Hi everyone. আজি বহুত দিনৰ পিছত লগ পালো আজি একচুয়ালি ছুটি লবলগীয়া হল আজি মানে মিছিকক আমি ডক্টৰৰ ওচৰত নিয়া কথা আছিলে ডক্টৰৰ ওচৰৰ পৰা আহিলো ভেদিয়া আৰু এইফালে পাৰ্মানেণ্ট বেমাৰী এগৰাকী আছে নহয় এগৰাকী ভৰি প্ৰব্লেম মানে সদায় সদায় কিবা কিবি প্ৰব্লেম হৈয়ে থাকে আৰু এতিয়া ডক্টৰে কৈছে আগৰ চাগে শ্লিপ ডিস্কৰ প্ৰব্লেমটো বুলিয়ে কৈছে আগৰ সেই প্ৰব্লেমটো যেনে লাগিছে আৰু এক্সাৰচাইজ দিছে ন কৰিবলৈ এক্সাৰচাইজ কৰিব আৰু শকত বেছি হৈছে কাৰণে হ'ব পাৰে হয়তো আৰু মই এইফালে ব্ৰেক মাৰি থাকো লাহে লাহে আৰু হোজাইত ৰুম এটা ল'লো সেইকাৰণে ৰুমটোৰ কাৰণে অকণমান সৰু সুৰা বজাৰ পালোহি আমি সঠিক চাই দেখালো ভৰি হেৰিটো ফিজিঅ'থেৰাপি দিছে আৰু মেডিচিন দিছে এমাহ চাই ল'ব কৈছে নহ'লে এম আৰ আই কৰিব লাগিব কৈছে আৰু যাওঁ এতিয়া এইকেইটো বজাৰ কৰিবলৈ আছে আৰু পোৱালিটো খুৱাই বোৱাই খুৱাই লওঁগৈ একেবাৰে দুইটা শুই বজাৰ কৰিব যাব লাগিছো একেবাৰে ইণ্ডাকশ্যন সৰু সুৰা বজাৰ কেইটামান আছে আৰু এতিয়া কেইটা বুজিলে চাৰে চাৰিটা হোৱা নাই ঘূৰি বহুত ফাষ্ট আছে আধা ঘণ্টামান 45 মিনিটমান ফাষ্ট আছে তেতিয়া কৰিছোঁ যে এতিয়া নেকি আছে হেৰি যাবলৈ ওলাইছোঁ মিচিকক খোৱালোঁ ইমান ঠাণ্ডা আজি নহয় ইয়াত সাংঘাটিক ঠাণ্ডা পৰিছে আৰু বিগ বজাৰ আমাৰ শ্বপিং কৰা হৈ গ'ল প্ৰায়খিনি বস্তু বিগ বজাৰতে প্ৰায় গ'লোঁ সেইকাৰণে ভালেই হ'ল বাৰু আৰু বহুতখিনি বজাৰ হৈ গ'ল ক'ৰবাত থাকিব গ'লে এখন ঘৰৰ নিচিনাই যোগাৰ কৰিবলগীয়া হয় হাই এভৰিওৱান আজি নেক্সট দিনাখন হয় কালি বহুত বেছি কাম ল'লে সেইকাৰণে ব্লগ কৰা নহ'লে আৰু আজি এইখন অকণ দেৰিকৈ ওলাইছে সেইকাৰণে নিজকে মোক একেবাৰে থেৰাপিত থৈ যাবগৈ হেৰি মানে এইখেত আজি গাড়ী লৈ যাব যে আৰু থাকিব তাতে সেইকাৰণে গাড়ীখন লৈ যাব আৰু বস্তু চস্তু ধেৰ বস্তু আছে যা চাহ পানী চানি খাওঁ মই খুৱাই নাই পানী চানি ডাইৰেক্ট ব্লগহে ষ্টাৰ্ট কৰিছোঁ গা পা ধুই ইমান মুখখন শুকাই চাওঁ ইমান ঠাণ্ডা পৰিছে নহয় সাংঘাটিক ঠাণ্ডা পৰিছে খানাত আছে ডিম আলু ফ্ৰাই উৰা কলৰ চব্জি আৰু বগৰী মিঠা আচাৰ আৰু মচুৰ দাইল আমাৰ আকৌ এখেতে মানে হেৰি হে মচুৰ দাইলে খায় বেলেগ দাইল নাখায় দেই ভাতৰ লগত মাৰে মোৰে আজিবোৰ ভালেই হ'ল আমি যি মন যায় তাকে খাম আৰু তুমি ইয়াত অকলে অকলে বনাই মেলি খাবা নৰসিংহ পাত দিব লাগে নহয় কেনেকুৱা টেষ্টি লগতে শুকান জলকীয়া দুটামান কি হল কি হল আৰু এইফালে বস্তু চস্তু পেকিং কৰি পেলাই যাবলৈ ওলাইছে আৰু উপায় নাই মেনেজটো কৰিবই লাগিব মিচিকৰ কাৰণেই কৈছোঁ আৰু আৰু এইফালে গাড়ী পিছফালখন গোটেই মিনি ট্ৰাক এখনেই বনি গ'ল যি মানে এখন ঘৰৰ বস্তু বস্তু গৈ আছে কম কমকৈ তেওঁ বুলি বেলেগকৈ থাকিবলৈ নহয় বহুতখিনি বস্তু আকৌ নতুনকৈ কিনিবলগীয়া হৈছে আমাৰ হাই এভৰিওৱান জাষ্ট ঘৰ পাইছোঁহি আৰু এতিয়া মায়ে অকণমান চাহ খাব দিছে ইমান ৰাতিপুৱাই যাওঁ যে ভোক লাগে আহি পেলাই এতিয়া 12:30 হৈ গৈছে আৰু তাৰপাছত এতিয়া লাহেকৈ আৰু কি কৰিম এতিয়া কি কৰিমনো আৰু এতিয়া কৰিবলগীয়া আজি একোৱেই নাই কি হ'ল কি গোটেই মুখখন ফাটি গ'ল গোটেই মুখ এইবোৰ ফাটি গ'ল নাজানো ঠাণ্ডা বৰ পৰিছে নেকি আৰু মিচিকক লৰালৰিকৈ সেইকেইটা মোৰ ক্ৰীম ফানিবলৈ থাকি যায় ড্ৰাই স্কিন যে পুটুককৈ ফাটি গুচি যায়
আৰু ইমান ঠাণ্ডা পৰিছে নহয় ৰ'দটো অকণমান ওলাইছে কিন্তু আমাৰ এই ৰুমটোত একেবাৰে ৰ'দ নপৰে মানে পোহৰ আহে ৰ'দ নপৰে আজি এইটো অকণমান ৰ'দ পৰিছে পিছফালে আগফালে এই পৰ্টিকটোত সেইকাৰণে মনটো ভাল লাগিছে আজি প্ৰথম সেই ৰুমটো ৰ'দ সোমাইছে মানে বেলিটো ঘূৰিছে কাৰণে সোমাইছে চাগে এনেই ঠাণ্ডা বাকী ৰুমবোৰ ৰ'দ পৰে অকল এই মানে হেৰি ডাইনিং এৰিয়াটো ৰ'দ নপৰে চাৰে আঠটা হ'ব হ'ল মিচিকো অকণমান দিয়া আগতে শুই উঠিছেহে মিচিকো আজি বৰ আমনি লাগিছে দেউতাক নাই যে আৰু মাৰো অকণ খালী খালী লাগিছে একেই নাই কাৰণে নাথাকিলে সদায় থাকে যে নাথাকিলে খালী খালী লাগে বৰ মিচি কাৰণে পাপা পাপা বিচাৰি ফুৰিছে লাষ্টত পাপাক নাপায় ৰাতি চাৰে আঠটা বজাত পাৰ্কলৈ যাব লাগে মিচু পাৰ্কলৈ কাইলৈ যাম পাৰ্ক বাঘ নহয় পাৰ্ক বাঘ নহয় পাৰ্ক হয় পাৰ্ক আৰু লাষ্ট ব্লগটো আপোনালোকে বহুতে মোক সুধি আছিলে মূলা আচাৰ কেনেকৈ বনাম ময়ো যদিও এইটো প্ৰথমতে বনাইছোঁ প্ৰথমবাৰৰ কাৰণে বনাইছোঁ ভাবিলোঁ শ্বেয়াৰ কৰি দিওঁ বনাইছোঁ যেতিয়া কাৰণ ভালেই হৈছিলে খাবলৈ আৰু মই এটা ভুল এটা কৰিলোঁ মূলাখিনি নহয় এঘণ্টা নিমখ সানি পেলাই থৈ দিব তেতিয়া বেছি ভাল হয় এনেকৈও ভাল হয় কিন্তু তেনেকৈ থৈ দিলে নহয় মূলাখিনি বহুত দিনৰ কাৰণে ভাল হৈ থাকিব আৰু ভিতৰলৈকে নিমখটো সোমাই যায় আৰু মূলাখিনি চাওক এনেকুৱালৈকে শুকুৱাব লাগে মানে এনেকৈ কাটি পেলাই এনেকুৱা বেণ্ড হোৱালৈকে শুকুৱাব লাগে মানে এই আচাৰটো মূলাটো অকণ ক্ৰাঞ্চি হৈ থাকে মানে এইটো চাওক এনেকুৱা ধৰণৰ মই ডেৰদিনৰ দিছোঁ যিহেতু নিমখত দিব আপোনালোকে সেইকাৰণে নিমখত দিলে চাগে ডেৰদিন নালাগিব নিমখত দি কিন্তু দিব তেতিয়া বেছি ভাল হয় আৰু কেতিয়াবা নহৰু কাটি লৈছোঁ তাৰ কাৰণে এইকেইটাও শুকুৱাই লৈছোঁ লগতে আৰু ওচৰৰ পৰা দেখাই দিছোঁ মই কিমানটো চাইজত কাটিছোঁ মূলাখিনি প্ৰথমতে মই একাপ মিঠাতেল দিছোঁ বেছি তেল নালাগে আচাৰটোত আৰু ডাঙৰ চামুচে এচামুচ মেথি গুটি দিছোঁ আৰু এইখিনি ফুটুৱাই লওঁ মিডিয়াম ফ্লেমত এই আচাৰটো বেছি তেলৰ প্ৰয়োজন নাই জাষ্ট মছলাখিনি সানিবৰ কাৰণেহে লাগে আৰু মিঠি গুটিখিনি ফুটাৰ পাছত গেছটো অফ কৰি পেলাই তেলখিনি একেবাৰে ঠাণ্ডা কৰি ল'ম আৰু এই কাপটো জোখাৰে একাপ মই বগা সৰিয়হ লৈছোঁ আৰু অকণমান ডাঙৰ চামুচে এচামুচমানৰ সমান ক'লা সৰিয়হ লৈছোঁ আপোনালোকে যিটো সৰিয়হ ভাল পায় অকল সেইটোৱে ইউজ কৰিব পাৰে আৰু আধা কাপতকৈ অকণমান কম জিৰা দিছোঁ মছলাটো আপোনালোকে নিজৰ সোৱাদ অনুসৰি বেছি কম কৰিব পাৰে আৰু ইয়াত এই আচাৰটো নহয় আৰু বেলেগ একো আচাৰ মছলা নাযায় এইকেইটা মছলাই যায় আৰু গেছৰ ফ্লেমটো কম কৰি পেলাই গোটেই মছলাখিনি ভাজি ল'ম অকণ ধুনীয়া গোন্ধ নহালৈকে আৰু মছলাখিনি ধুনীয়া গোন্ধ অহাৰ পিছত এইধৰণে প্লেট এখনলৈ উলিয়াই থৈ দিছোঁ ঠাণ্ডা হ'বলৈ কেৰাহীত থৈ দিলে কেতিয়াবা জ্বলি যোৱা দেখা যায় আৰু এইখিনি অকণমান মানে খুন্দি লোৱাৰ নিচিনাকৈ মানে পিচি ল'ম বেছি মিহি কৰি পিচিব নালাগে এয়া চাওক এনেকৈ খুন্দি লোৱাৰ নিচিনাকৈ পিচি ল'ব মোৰ দুটামান গোটা গোটা হৈয়ে থাকিলে বাৰু ইয়াতকৈ পাৰিলে অকণমান গোটাটো নাইকিয়া কৰি দিব এয়া আৰু এতিয়া ঠাণ্ডা তেলখিনিত মই মূলাখিনি দি দিছোঁ আৰু লগতে নহৰুখিনিও দি দিছোঁ আপোনালোকে নহৰু নিদিলেও হ'ব মই দি দিছোঁ আৰু লগতে গুড়ি কৰি থোৱা মছলাখিনি দি দিছোঁ আৰু মই কেঁচা জলকীয়া এইধৰণে পকা জলকীয়া মানে ৰ'দ দি থৈছোঁ দুই তিনিদিনৰ কাৰণে সেইখিনি ঠাৰিখিনি আঁতৰাই আঁতৰাই দি দিছোঁ যদি জ্বলাকৈ বিচাৰে নহয় অকণ কাটি কাটিও দিব পাৰে মই যিহেতু নিমখ দিয়া নাছিলোঁ সোৱাদ অনুসৰি নিমখ দিছোঁ বাছ ইয়াত আৰু একো মছলাৰ দৰকাৰ নাই মই গ্ল'ভছ এযোৰ পিন্ধি পেলাই গোটেইখিনি হাতেৰেই মিক্স কৰি লৈছোঁ আপোনালোকে হেতাৰেও মিক্স কৰিব পাৰে গোটেইখিনি ভালদৰে মিক্স কৰি লৈছোঁ কাৰণ মই ইয়াত নিমখ দিয়া নাই যে আৰু এনেও ভালদৰে মিক্স কৰিব লাষ্ট ব্লগটো চাই বৰমাই মোলৈ ফোন কৰিছে তোক মই কৈছিলোঁ নিমখত দিব লাগে তই নিদিলি যে মই কৈছোঁ মই ইউটিউবৰ আপোনাৰ দুটা মিক্স কৰি পেলাই এনেকুৱা কাম কৰিলোঁ তেতিয়া বৰমাই কৈছে নিমখ দিলে বহুত দিন আচাৰটো ভাল হৈ থাকে লগতে খাবলৈ বহুত টেষ্টি হয় আৰু এইখিনি হৈ গ'ল এইখিনি এতিয়া বচিচাৰৰ বটল এটাত ভৰাই পেলাই এসপ্তাহমান ৰ'দত দি পেলাই খাব পৰা হ'ব বহুত টেষ্টি হয় এবাৰ ট্ৰাই কৰি চাবচোন